নমস্কার, মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। মই আছোঁ বৰ্তমান এনেকুৱা এটা ঠাইত য'ত দুখন ৰাজ্য আৰু এখন ৰাষ্ট্ৰই নিজৰ বাউণ্ডেৰী শ্বেয়াৰ কৰি আছে। বহুতে চাগে গম পাইছে জেগাটোৰ নাম। মই আছোঁ বৰ্তমান ভৈৰৱকুণ্ডত। আহক ভৈৰৱকুণ্ড অলপ এক্সপ্ল'ৰ কৰোঁ। ভৈৰৱকুণ্ডত অসম, অৰুণাচল আৰু ভূটানে নিজৰ সীমা শ্বেয়াৰ কৰি আছে। অসমৰ যিকেইটা ঠাই বনভোজৰ কাৰণে বিখ্যাত তাৰ ভিতৰত ভৈৰৱকুণ্ডও আছে। আপোনালোকে যদি ভৈৰৱকুণ্ড পিকনিক খাব অহা নাই, আহক আৰু চাওক জেগাটো কিমান ধুনীয়া। মই বৰ্তমান উপস্থিত আছোঁ ভৈৰৱকুণ্ডৰ টুৰিজম কমপ্লেক্সত। প্ৰতি বছৰৰ নিচিনাকৈ এইবছৰো ইয়াতে ভৈৰৱকুণ্ডৰ টুৰিজম ফেষ্টিভেল হ'ব 16 জানুৱাৰীৰ পৰা 20 জানুৱাৰীলৈ। যোৱা বছৰ ভৈৰৱকুণ্ড ফেষ্টিভেলত আছিলে হেলিকপ্টাৰ ৰাইডিং আছিলে, পেৰাগ্লাইডিং আছিলে, এলিফেণ্ট চাফাৰী, ফায়াৰিং মানে শ্বুটিং বন্দুকেৰে, তাৰপিছত আপোনাৰ জীপ চাফাৰী আছিলে, প্লাছ ইয়াতে কালচাৰেল প্ৰগ্ৰেমবিলাক হৈছিলে, ফেশ্বন শ্ব' হৈছিলে। এইবছৰ এক্টিভিটি বৰ্তমানলৈকে আউট হোৱা নাই আৰু হৈছেও যদি মোৰ হাতত আহি পৰা নাই। সেইখিনি থাকিব লাগে, আৰু যদি তাত নতুনকৈ কিবা এড কৰিছে তো আমি প্ৰগ্ৰেমৰ দিনাখন গম পাম বা তাৰ আগতো গম পাম পেপাৰে পত্ৰই। তো আহিব ভৈৰৱকুণ্ড টুৰিজম ফেষ্টিভেললৈ। ভৈৰৱকুণ্ড টুৰিজম ফেষ্টিভেললৈ আহিম বুলি যদি ভাবিছে, আপোনালোকৰ থকাৰ ইয়াত ব্যৱস্থা আছে। ধনশ্ৰী ৰিজৰ্ট বুলি এটা ৰিজৰ্ট আছে, তাতে আপোনালোকে ফোন কৰি ৰুম বুক কৰি ল'ব পাৰিব। এই ৰাস্তাটো ভূটানলৈ যায়। বলক অলপ ভূটান ফুৰি আহোঁগৈ। বৰ্তমান ভাৰত ভূটান সীমান্তত ৰখি আছোঁ। এইটো গেট, ইয়াৰ গেটৰ সিপাৰে ভূটান, ইফালে ভাৰত, এইখিনিৰ পৰা ভাৰতৰ সীমা শেষ, সিটো পাৰে ভূটান। বলক যাওঁ। ভূটানত এণ্ট্ৰি মাৰিলোঁ, এতিয়া মই বৰ্তমান বিদেশত আছোঁ। ইয়াৰ পিছত আৰু এটা গেট আছে ভূটানৰ, এইটো চাগে ইণ্ডিয়াৰ গেট, ইণ্ডিয়াৰ লাষ্ট গেট, সিটো চাগে ভূটানৰ এণ্ট্ৰি গেট। মোৰ কথা অলপ ভুল হ'ব পাৰে। ভূটান এণ্ট্ৰি মাৰিলোঁ, বৰ্তমান মই বিদেশত। বেংক অফ ভূটান জমত সংখ্যা ব্ৰাঞ্চ। জনবিশ্বাস অনুসৰি শোণিতপুৰৰ বান ৰজাৰ জীয়ৰী উষাই ভৈৰৱকুণ্ডৰ পৰা পানী নি গুপ্তেশ্বৰ মন্দিৰত শিৱৰ পূজা কৰিছিল। মই যিটো স্থানত বৰ্তমান ৰখি আছোঁ, এই স্থানৰ পৰাই উষাই পানী নিছিলে আৰু গুপ্তেশ্বৰ মন্দিৰত জনবিশ্বাস মতে পূজা কৰিছিলে। বৰ্তমান এই জেগাখিনি ভূটানৰ অধীনত। ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।